নমস্কাৰ আপুনি চাই আছে অপরাধনামা বঙাইগাঁৱৰ ডিটিও দীপক পাটোৱাৰী গ্ৰেপ্তাৰ কৰা হৈছে ভুয়া নথিৰে বাহন পঞ্জীয়ন কৰিছিল পৰিবহন বিষয়া গৰাকীয়ে এই মুহূৰ্তত তেওঁ গ্ৰেপ্তাৰ কৰা হৈছে আৰু ভুয়া নথিপত্ৰৰে তেওঁ পঞ্জীয়ন কৰিছিল প্ৰায় 400ৰো অধিক বাহন পঞ্জীয়ন কৰা এই 400 বাহনৰ গোটেই তথ্য এতিয়া পোহৰ লৈছে 417খন তেনে বাহন পঞ্জীয়ন কৰি বৃহৎ এটা কেলেংকাৰী সংঘটিত কৰাৰ অভিযোগ দীপক পাটোৱাৰীৰ বিৰুদ্ধে দীপক পাটোৱাৰীৰ ভুয়া নথিৰে আনকি লক্ষাদ্বীপৰ বাহনৰো পুনৰ পঞ্জীয়ন কৰাৰ এটা তেওঁৰ বিৰুদ্ধে আছে অভিযোগ দ্বিতীয় দীপক পাটোৱাৰীৰ গুৱাহাটীৰ ঘৰত এতিয়া আৰক্ষীৰ অভিযান চলিছে তেওঁৰ ঘৰত তেওঁৰ বাসগৃহত অভিযান চলাৰ আৰু পূৰ্ণ সম্ভাৱনা আছে কৰবাত যদি আন ঠাইত তেওঁৰ ঘৰ আছে 417খন বাহন পঞ্জীয়নত কিছু ভুয়া নথিৰে পঞ্জীয়ন কৰা গুৰুতৰ অভিযোগ তেওঁৰ বিৰুদ্ধে আছে বঙাইগাঁৱৰ ডিটিঅ' দীপক পাটোৱাৰী গ্ৰেপ্তাৰ কৰা হৈছে প্ৰায় 400 বাহন এনেকৈ পঞ্জীয়নৰ যিটো খেলিমেলি কেলেংকাৰী পোহৰ লৈ আহিছে পঞ্জীয়ন কৰিছিলে পৰিবহণ বিষয়াগৰাকীৰে বিষয়াগৰাকীৰ কিছু নথি পত্ৰৰে যিবোৰ ভুৱা নথি বুলি কোৱা হৈছে ভুৱা নথিৰে এই বাহন পঞ্জীয়ন কৰিছিলে পৰিবহণ বিষয়াগৰাকীয়ে ভুৱা নথি পত্ৰ ব্যৱহাৰ কৰি পঞ্জীয়ন কৰিছিল 400 বাহন 417খন বাহন পঞ্জীয়ন কৰি বৃহৎ কেলেংকাৰী কৰা দীপক পাটোৱাৰী ভুৱা নথিৰে লক্ষাদ্বীপৰ বাহনৰো আনকি পুনৰ পঞ্জীয়ন কৰাৰ অভিযোগ আছে রানিং ব্রেকিং নিউজ গহপুরত ওয়াই বি ওয়াই কাণ্ডর দুই মূল প্রবঞ্চকক যেহেতু গ্রেপ্তার করা হয়েছে সোধা পোছা অব্যাহত আছে কি কি কথা পোহর আহিছে জেরাত এই মুহূর্তে শেহতীয়া আপডেট ওয়াই বি ওয়াই কাণ্ডত জড়িত শিক্ষক মিথিঙ্গা নার্জারীক ইতিমধ্যে গ্রেপ্তার করা হয়েছে অনিরাম বসুমতারীকো আনজনকো অর্থাৎ গ্রেপ্তার আরক্ষীয়ে করেছে দুই অভিযুক্তক বাসনিখা সিআইডিয়ে গ্রেপ্তার করলে ঘরপরাই গ্রেপ্তার করেছে অপরাধ অনুসন্ধান শাখার বিশ্বনাথ অতিরিক্ত আরক্ষী অধীক্ষক অমিত হোজাই উপস্থিতিত চলিছিল যে অভিযান করাত্ত করেছে ওয়াই বি ওয়াই একটা ডর কেলেঙ্কারী সংঘটিত হয়েছে নিশা গুয়াহাটি অনা হয়েছে অনিরাম আর মিথিঙ্গাক ওয়াই বি ওয়াইয়ের প্রবঞ্চকর বিরুদ্ধে সিআইডির সাইবার সেলত গোচর রুজু করা হয়েছে গহপুরত ওয়াই বি ওয়াইয়ের জড়িয়ে লুটিছিল লাখে লাখে টাকা ভুয়া ট্রেডিং অ্যাপ এই ওয়াই বি ওয়াই একটা লিঙ্ক বলে কোয়া হয়েছিল এই ট্রেডিং লিঙ্কত ওয়াই বি ওয়াই বহুতে ধন জমা করেছিল কষ্টোপার্জিত ধন জমা করে গোটেখিনি হেরাবলিয়া হয়েছে ভুয়া ট্রেডিং অ্যাপ ওয়াই বি ওয়াইয়ের জড়িয়ে রাজ্যের বিভিন্ন প্রান্ত লুণ্ঠন করেছিল আরক্ষীয়ে নিজাববীয় গোচর রুজু করে এটা আরম্ভ করেছে তদন্ত আন কিছু খবর স্বপ্ননীলৰ বিৰুদ্ধে মুখ খোলা আশ্ৰাফুল হকক ভাবুকি দিয়া হৈছে স্বপ্ননীল দাস আনে কেলেংকাৰীত অভিযুক্ত এই অনলাইন ট্ৰেডিঙত অভিযুক্ত স্বপ্ননীল দাসৰ বিৰুদ্ধে মুখ খোলা যিগৰাকী আশ্ৰাফুল হক তেওঁক এবাৰ ভাবুকি দিছে ইউটিউবাৰ ভাস্কৰ দত্তই ইউটিউবাৰ ভাস্কৰ দত্তৰ বিৰুদ্ধে ভাবুকি দিয়াৰ অভিযোগ আনিছে ভাস্কৰৰ বিৰুদ্ধে গোচৰ তৰিবলৈ সাজু হৈছে আশ্ৰাফুল হকে এবাৰ ভাস্কৰ দত্তই টকাৰ বিনিময়ত স্বপ্ননীলৰ হৈ প্ৰচাৰ কৰাৰ অভিযোগ তুলিছিলে আশ্ৰাফুলে স্বপ্ননীলৰ একাংশ সমৰ্থকৰ বিৰুদ্ধে হাতীগাঁও থানাত ইতিমধ্যে গোচৰ তৰিছে আশ্ৰাফুলে স্বপ্ননীলৰ কথা মতেই আশ্ৰাফুলে বিনিয়োগ কৰিছিলে এই 17,00,000 টকা সুমি বৰা প্ৰসংগ কোট আছে বৰ্তমান সুমি বৰা বা আমি তাৰ্কিক সুমি বৰাৰ ডিব্ৰুগড় বাসগৃহত আৰক্ষীৰ ধাৰাবাহিক অভিযান চলিছে বাণীপুৰৰ 7 নম্বৰ বাইলেনত থকা সুমি ৰাজীৱৰ ঘৰত অভিযান চলাইছে আৰক্ষীয়ে 6টা দিনে চলা অভিযানত আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে বহু মূল্যৱান সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিছে দামী দামী পাৰ্চ আৰু বহু নথি পত্ৰ দিনে নিশাই সুমিৰ ঘৰত আৰক্ষীয়ে চলাইছে অভিযান আৰক্ষীয়ে জেৰাৰ সন্মুখীন হ'ব পাৰে ডিব্ৰুগড় একাংশ চিকিৎসকো ট্ৰেডিঙত বিনিয়োগৰ বাবে বিশালক একাংশ চিকিৎসকে ধন দিয়াৰ তথ্য আহিছে পোহৰলৈ বিশালক জেৰাৰ সময়ত বহু তথ্য লাভ কৰিছে আৰক্ষীয়ে বিশালৰ ভাষ্যৰ ভিত্তিতে চিকিৎসকৰ দীঘলীয়া এখন তালিকা প্ৰস্তুত কৰা হৈছে লিষ্টেড চিকিৎসকক সোধা পোছাৰ বাবে আৰক্ষীয়ে তলব কৰাৰ সম্ভাৱনা আছে 7 দিনে পলাতক অৱস্থাত আছে সুমি আৰু তাৰ্কিক এতিয়ালৈকে কোনো খা খবৰ নাই ক'ত লুকাল আত্মগোপন কৰি আছে আত্মৰক্ষা এনেকুৱা ধৰণৰ বিভিন্ন প্ৰসংগ মানুহৰ মুখে মুখে চৰ্চিত হৈছে পলাতক অৱস্থাত আছে সুমিৰ ভাতৃ ৰাজীৱ বৰা আৰু বৌয়েক জিংকি
তেওলোক কলৈ গল তেলুকৰ ঘৰত বানিপুৰৰ ঘৰত অৰ্থাৎ সুমি বৰাৰ পিতৃগৃহত অভিযান চলোৱা হৈছে তাৰ পৰা বহুখিনি নথিপত্ৰ আৰক্ষী পাইছে সমান্তৰালকৈ আৰক্ষীয়ে তাত বহু ধৰণৰ পার্স দামি দামি পার্স ব্ৰ্যান্ডেড পার্স তাৰ পৰা পাইছে বুলি গম পোৱা গৈছে ফঞ্জুকে সংযুক্ত হৈছে আমাৰ ডিব্ৰুগড় সাংবাদিক জেসিম আহমেদৰ হৈতে জেসিম এই যেটো অভিযান চলি আছে বিশালৰ পৰা এই যেটো নতুন তথ্য আৰক্ষীয়ে লাভ কৰিছে যে ইয়াত কিছু চিকিৎসকৰ তালিকা হাজু হৈছে সেই সন্দৰ্ভত আমি জানিবলৈ বিচাৰিম সবিশেষ হয় গীতাশ্ৰী এষাৰ কথা ক'ব লাগিব যে এই যে যিটো বিনিয়োগ আছিলে বিশালৰ যিটো বিনিয়োগ প্ৰক্ৰিয়া আচলতে এই গোটেই ট্ৰেডিঙৰ নামত বিনিয়োগ বা কোনে কৰিছিলে এক্সেক্টলি চ'ৰ্চটো ক'ত ইমান বৃহৎ সংখ্যক পুঁজি সৰ্বসাধাৰণ এজন খাতি খোৱা মানুহৰ লগাই 50,000-60,000 টকা লগোৱা ট্ৰেডিঙত লগোৱা মানুহ বহুত আছে কিন্তু এই যে কোটি টকাৰ শাৰীত যিসকল মানুহ আছে সেইসকলৰ আচলতে সন্ধান কাৰণ বিশালৰ যিটো পৰিমাণ আচলতে এই স্কেমটোৰ গোটেই পৰিমাণ সেই পৰিমাণটো কিন্তু বহুত বেছি 200 কোটিৰ অধিক বুলি কোৱা হৈছে বা এনেধৰণৰ কথা ওলাইছে যিহেতু ইমান পুঁজি ক'ৰ পৰা আহিলে তেতিয়া আচলতে আৰক্ষীয়ে উৎসটো বিচাৰিছিলে উৎসটো বিচাৰোঁতে বিশালক সোধা পোছা কৰোঁতে গোটেই কথাবোৰ ওলাই পৰিছে বিশালৰ মুখেৰে ওলোৱা আচলতে বহু তথ্য আচলতে আৰক্ষীয়ে যদিও অৱগত কৰা নাই বা জনোৱা নাই বিভিন্ন সূত্ৰৰ পৰা জানিব পৰা গৈছে যে বিশালে একাংশ চিকিৎসকৰ নাম লোৱাৰ সম্ভাৱনা আছে যিসমূহ চিকিৎসকে আচলতে ইয়াত বিনিয়োগ কৰিছিল আৰু চিকিৎসকৰ সেই ধন প্ৰকৃততে প্ৰপাৰ ধন হয়নে নহয় বা যি আচলতে লিগেল মানি হয়নে নহয় সেই কথাটো আচলতে লক্ষণীয় হ'ব সেইবাবে আচলতে বহুত প্ৰশ্ন উত্থাপন হৈছে এইখিনি সময়ত ক'ব লাগিব যে বিশালৰ এই বিনিয়োগৰ যি ধন বা চিকিৎসকৰ পৰা যি ধন আহিছিলে সেই ধনৰ উৎস কি তেনেধৰণৰ কথাৰ আচলতে সেইসকল যদি চিকিৎসক ধৰা পৰে তেনেহ'লে তেওঁলোক সন্মুখীন হোৱাৰ সম্ভাৱনা আছে আচলতে সেইবাবেই মুখ লজ্জাৰ ভয়ত আৰু বা বিভিন্ন আইনৰ প্ৰক্ৰিয়াৰ মাজত সোমাই পৰাৰ ভয়তেই আচলতে বহু চিকিৎসকে হয়তো এতিয়া ওলাই আহিব পৰা নাই কাৰণ কেলৈ গীতাশ্ৰী ক'ব লাগিব যে একেজন একেটা থানাতেই থকা ৰঞ্জিত কাকতিয়ে যিসমূহ বিনিয়োগৰ ক্ষেত্ৰত যিসমূহ লোক আছিলে যথেষ্ট সংখ্যক কম টকা যিসকলে দিছিলে সেইসকল লোক কিন্তু আহিছে থানালৈ তেওঁলোকে নিজে মাত মাতিছে নিজে কৈছে যে আমি কোনোবাই এজেহাৰো দিছে কিন্তু বিচাৰৰ ক্ষেত্ৰত এজন মানুহো তেনেকৈ ওলাই অহা নাই কাৰণ চকুত পৰা দি সেইটোৱে হয়তো ক'বলৈ গ'লে জেচিম যে ধন বহুতেই হয়তো বিনিয়োগ কৰিছিলে কিন্তু স্পষ্টকৈ হয় ধন কোটি টকা বিনিয়োগ কৰিছো বা লাখ টকা বিনিয়োগ কৰিছো বুলি তেনেকৈ কিন্তু ধন বিচাৰি বা ভুক্তভোগী হৈছো বুলি তেনেকুৱা কোনো ওলাই অহা নাই কিন্তু হয় নিশ্চয় সেইটোৱে ক'ব লাগিব যে তেওঁলোকৰ পইচাৰ উৎসটো আচলতে আৰক্ষীৰ হাতত যেতিয়া তেওঁলোক পৰিব যে উৎসটো ক'ৰ আপোনালোকে যে পইচা বিনিয়োগ কৰিছিলে বিশালৰ তাত তেনেহ'লে আপোনাৰ এই উৎসটো ক'ত ক'ৰ পৰা পাইছিলে ইমানখিনি টকা সেইসমূহ টকাৰ আচলতে উৎস বিচাৰি আৰক্ষীৰ জেৰাত সোমাব পাৰে আৰক্ষীৰ তদন্তৰ আওতাত আহিব পাৰে সেইবাবে আচলতে সেইসকল লোক অহা নাই বুলি বহুজনে এতিয়া ক'ব খুজিছে একে সময়তে কিন্তু আৰু এটা ইনফৰমেশ্যন দিম যে বিশ্বকৰ্মা পূজাৰ সময়ত ডেলিভাৰী পোৱাকৈ বিশালে এখন ৰেঞ্জ ৰভাৰ বাহনো ক্ৰয় কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে এই বিশ্বকৰ্মা পূজাৰ আগে আগে গাড়ীখন নিজৰ ঘৰলৈ বিশালৰ ঘৰলৈ অহা কথা আছিলে সেইখন যিহেতু বিলাসী বহু বেছি বিলাসী গাড়ী সেই গাড়ীখন অহাৰ সম্ভাৱনা আছিলে এতিয়া লক্ষণীয় কথাটো হ'ব যদি সেই প্ৰক্ৰিয়া চলি গৈছিলে বা সেই প্ৰক্ৰিয়াৰ পইচা আদায় দিয়া হৈছিলে তেনেহ'লে এই গাড়ীখন আহি আৰক্ষীয়ে সদৰ থানাত থ'বহি নে বিশালৰ ঘৰত এৰিব সেই কথাবোৰ আচলতে লক্ষণীয় হ'ব আগন্তুক সময়ত কাৰণ বিশ্বকৰ্মা পূজা পাইছেহি আৰু বেছি সময় নাই সেই গাড়ীখনৰ প্ৰক্ৰিয়াটো কেনেধৰণে হৈছিলে অৱশ্যে আৰক্ষীয়ে কোনো তথ্য প্ৰকাশ কৰা নাই এই তথ্যসমূহ আচলতে সংগ্ৰহ কৰা হৈছে আৰু সংগ্ৰহ কৰি এই কথা এতিয়া বৰ্তমান পোহৰলৈ আহিছে আৰু এখন বিলাসী গাড়ী ইতিমধ্যে 4খনকৈ লাকি নাম্বাৰ যিটো বিশালৰ আচলতে লাকি নাম্বাৰ বুলি কোৱা হৈছে 6 সেই গোটেইকেইখন গাড়ীৰ নেম পঞ্জীয়ন যিখন প্লেট লগোৱা থাকে সেইখন প্লেটতে 6 আছে বিশালৰ ফোন নাম্বাৰটো 6 ষ্টাৰ্ট হয় যিটো ফোন সাধাৰণতে শেহতীয়াকৈ সি ইউজ কৰি আছিলে বিশালে ইউজ কৰি আছিলে সেই ফোনটো 6 আৰু এতিয়া আকৌ এখন 4খন গাড়ী ইতিমধ্যেই ফৰ্চুনাৰ পৰা আদি কৰি বিভিন্ন গাড়ী আচলতে ডিব্ৰুগড় সদৰ থানাত আছে এটা শ্ব'ৰুমৰ দৰে হৈছে এতিয়া আৰু এখন গাড়ী এইদৰে আচলতে বিশালে তাত আহি চোৰা লাগিব পাৰে বুলি ক'ব পাৰে এতিয়া লিষ্টেড চিকিৎসকক সোধা পোছাৰ বাবে আৰক্ষীয়ে তলব কৰাৰ সম্ভাৱনা কিমান হয় নিশ্চয় ডিব্ৰুগড়ৰ আৰক্ষী যি অতিৰিক্ত আৰক্ষীক এডিচনেল যিগৰাকী ক্ৰাইমৰ সেইজেল আগৰৱাল তেওঁ যথেষ্ট তৎপৰতাৰে আচলতে গোটেই তদন্ত প্ৰক্ৰিয়া চলাই নিছে তেওঁ গোটেই ঘটনাটোৰ আচলতে বিচাৰৰ কেছটো তেওঁ আয়ো আৰু তেওঁ এই নিশা 2-3 বজালৈকে আমি সদৰ থানাত তেওঁ থকা আমি নিজেই দেখিছোঁ আৰু তেওঁ প্ৰক্ৰিয়াটো চলাই নিছে আৰু চলাই নিওঁতে তেওঁ আমি যি শেহতীয়া তথ্য পাইছোঁ যে তেওঁৰ হাতত হয়তো এনেধৰণেও হ'ব পাৰে যে চিকিৎসকৰ এখন তালিকা ইতিমধ্যে তেওঁলোকে প্ৰস্তুত কৰিছে যিসকললৈ হয়তো নটিচ পঠোৱাৰ সম্ভাৱনা আছে এই গোটেই প্ৰক্ৰিয়াটো আৰু সেই প্ৰক্ৰিয়া আগন্তুক এই 2-3 দিনৰ যি প্ৰক্ৰিয়া চলিব বিচাৰক অৱশ্যে কাৰাগাৰত প্ৰেৰণ কৰা হ'ল কিন্তু আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া ডিব্ৰুগড় আৰক্ষীৰ বিশেষকৈ তদন্ত প্ৰক্ৰিয়া যিটো গতিত আগবাঢ়িব তাত কিন্তু এইসকল চিকিৎসক আওতালৈ অহা বা সদৰ থানালৈ হয়তো অহাৰ সম্ভাৱনা আছে হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ জেচিম আমাক এইখিনি সবিশেষ আপুনি জনালে
আৰু এই মুহূৰ্তত যিহেতু গহপুৰৰ কথাখিনিও আছে, গহপুৰত ওয়াই বি ওয়াই কাণ্ডৰ দুই মূল প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে, সোধা পোছা আৰম্ভ হৈছে। ওয়াই বি ওয়াই কাণ্ডৰ জড়িত শিক্ষক মিথিংগা নাৰ্জাৰী গ্ৰেপ্তাৰ কৰা হৈছে, অনিৰাম বসুমতাৰী এতিয়া আৰক্ষীৰ জালত, চিআইডিৰ জালত, আৰু দুই অভিযুক্তক মাৰাচিখা যিহেতু চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিলে। অপৰাধ অনুসন্ধান শাখাৰ বিশ্বনাথৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অমিত হোজাৰ উপস্থিতিত এই অভিযান চলোৱা হৈছিলে। নিশাই গুৱাহাটীলৈ অনা হৈছে অনিৰাম আৰু মিথিংগাক, আৰু এতিয়া সোধা পোছা চলি আছে। কি পাইছে সোধা পোছাত সবিশেষ জানিম। সংযুক্ত হৈছে ভাস্কর শইকীয়ার সঙ্গে। ভাস্কর, আপনার হাতত কি কি খবর আছে? হয়, নিশ্চয়কৈ গীতাশ্ৰী, আপুনি ইতিমধ্যে কৈছে যে গহপুৰতে যি দুপৰ নিশাত আচলতে ক্ৰাইম ব্ৰাঞ্চৰ অভিযান চলিছিল, অমিত হোজাই নেতৃত্বত যি ক্ৰাইম ব্ৰাঞ্চৰ অভিযান চলিছিল, তাৰ পিছতে দুগৰাকীকৈ ওৱাই বি ৱাইত অভিযুক্ত দুগৰাকীকৈ লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। এগৰাকী হৈছে অনিৰাম বসুমতাৰী, আনগৰাকী হৈছে মিথিংগা নাৰ্জাৰী। মিথিংগা নাৰ্জাৰী শিক্ষক আছিল আৰু অনিৰাম বসুমতাৰী এন ডি এফ বিৰ প্ৰাক্তন সদস্য আছিল। আচলতে তেওঁলোকক যেতিয়া ঘৰৰ পৰা যেতিয়া তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছিল, সেই সময়ছোৱাত তেওঁলোকে ঘৰতেই ক্ৰাইম ব্ৰাঞ্চৰ যি অধীক্ষক আছিল অমিত হোজাই, ঘৰতে কিন্তু জেৰা চলোৱা পৰিলক্ষিত হৈছিল। সেই সময়ছোৱাত জেৰাৰ সময়তে অৱশ্যে তেওঁলোকে সকলো কথা বিৱৰি কোৱা পৰিলক্ষিত হৈছে। তেওঁলোকক ঘৰত সোধা হৈছিল যে তেওঁলোকক এখন বিলাসী বাহন, ক্ৰেতা বাহন, তেওঁলোকক ইতিমধ্যে এই যি ওৱাই বি ৱাইৰ যি এপৰ মানুহ আছিল তেওঁলোকে তেওঁলোকক উপহাৰ দিয়া বুলি ইতিমধ্যে উল্লেখ কৰিছে। অনিৰাম বসুমতাৰীক সেই ক্ৰেতা বাহনখন উপহাৰ দিছিল, 13 লাখ টকীয়া ক্ৰেতা বাহনখন উপহাৰ দিছিল বুলি তেওঁলোকে ইতিমধ্যে সকীয়াই দিছে বা তেওঁলোকে ইতিমধ্যে প্ৰকাশ কৰিছে। আৰু এটা কথা ক'ব লাগিব, যিহেতু অনিৰাম বসুমতাৰীক আৰু এটা আইফোন তেওঁলোকে উপহাৰ স্বৰূপে দিছিল। সমান্তৰালকৈ যদি আমি লক্ষ্য কৰোঁ, তেতিয়াহ'লে দেখা পোৱা যাব যে যিগৰাকী মিথিংগা নাৰ্জাৰী, অৰ্থাৎ শিক্ষক আছিল যিগৰাকী মিথিংগা নাৰ্জাৰী, সেই মিথিংগা নাৰ্জাৰীক এটা ছেমছাং ফোন তেওঁলোকে ওৱাই বি ৱাইৰ তৰফৰ পৰা উপহাৰ স্বৰূপে দিয়া হৈছিল। তাৰপিছতে কিন্তু তেওঁলোকক ঘৰৰ পৰা গ্ৰেপ্তাৰ যিহেতু কৰিছিল, নিজা বাসভৱনৰ পৰা গ্ৰেপ্তাৰ কৰি বৰ্তমান চি আই ডি কাৰ্যালয়লৈ লৈ অহা হৈছে। চি আই ডি কাৰ্যালয়ত বহু ঘণ্টা জোৰা জেৰাৰ পিছত তেওঁলোকক চিকিৎসাৰ বাবে বা তেওঁলোকক স্বাস্থ্য পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ লৈ যোৱা হৈছে। মই বৰ্তমান যি চি জি এম আদালত আছে, চি জি এম আদালতৰ সন্মুখত আছোঁ আৰু হয়তো কেইমিনিটমানৰ পিছতে তেওঁলোকক চি জি এম আদালতলৈ লৈ অহা হ'ব। তাৰপিছতে কিন্তু তেওঁলোকক আদালতত হাজিৰ কৰোৱা হ'ব। তাৰপিছতে যি ক্ৰাইম ব্ৰাঞ্চ বা চি আই ডিৰ লোকসকল আছে তেওঁলোকক পুনৰবাৰ তেওঁলোকক জিম্মাত লোৱাৰ সম্ভাৱনা আছে। আমি পৰিৱেশ ইতিমধ্যে দেখুৱাইছিলোঁ যে তেওঁলোকক চি আই ডি কাৰ্যালয়লৈ লৈ অহা হৈছিল। তাত 10 বজাৰ পৰা প্ৰায় 11:30, 11:12 বজালৈকে তেওঁলোকক মাৰাথন জেৰা অব্যাহত ৰাখিছিল। সকলোবিলাক কথা তেওঁলোকক বিৱৰি কোৱাৰ বাবে তেওঁলোকক অনুৰোধ জনাইছিল বা তেওঁলোকক সেই জেৰা অব্যাহত ৰাখিছিল। আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব গীতাশ্ৰী, যিহেতু যি অনিৰাম বসুমতাৰী আছিল, অনিৰাম বসুমতাৰী নিজ মুখে স্বীকাৰ কৰিছিল যে তেওঁ প্ৰায় 60 লাখ টকাৰ লুণ্ঠন কৰিছিল। আৰু যদি সমান্তৰালকৈ আমি যদি এই মিথিংগা নাৰ্জাৰীৰ কথা কওঁ, মিথিংগা নাৰ্জাৰীয়ে প্ৰায় 20 লাখ টকাৰো অধিক টকা তেওঁ আত্মসাত কৰাৰ কথা বা যি অনিয়ম কৰি তেওঁলোকে পইচা ঘটাৰ কথা ইতিমধ্যে সেই ঘৰৰ যি নিজা বাসভৱনত যি জেৰা হৈছিল, জেৰাৰ সময়ত কিন্তু তেওঁলোকে উল্লেখ কৰিছিল আৰু তেওঁলোকক ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখি পেলাই তেওঁলোকক বৰ্তমান স্বাস্থ্য পৰীক্ষাৰ কাৰণে লৈ যোৱা হৈছে। ধীৰণপাৰা যি চিকিৎসালয় আছে, চিকিৎসালয়লৈ স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ গৈছে আৰু পৰৱৰ্তী সময়তে মই বৰ্তমান যেতিয়া চি জি এম কোৰ্টত উপস্থিত আছোঁ, তেওঁলোকক আমি উপস্থিত কৰোৱা হ'ব। আমি সবিশেষ খবৰ আপোনালোকৰ পৰা পুনৰ ল'ম। এই মুহূৰ্তত বিদায় লৈছোঁ, ধন্যবাদ। ভাস্কৰ, ৰাজ্যত বৰ্তমানো জিলা পৰিবহণ কাৰ্যালয়ত অব্যাহত আছে দালাল ৰাজ। বঙাইগাঁও জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ পৰা দুই দালালক আটক কৰা হৈছে, যোগীঘোপা আৰক্ষীৰ জালত আয়ুব আলী আৰু মুস্তাফা ওৰফে ৰিংকু। যোগীঘোপাৰ পৰা দ্বিতীয় কাৰ্যালয়ৰ এই দুই দালালক গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত দুই দালালক বৰ্তমান আৰক্ষীয়ে জেৰা কৰি আছে। ৰাজ্যত বৰ্তমানেও জিলা পৰিবহণ কাৰ্যালয়ত অব্যাহত আছে দালাল ৰাজ, যি দালাল চক্ৰ সম্পূৰ্ণকৈ উৎখাত কৰিবলৈ মুখ্যমন্ত্ৰীয়ে কঠোৰভাৱে নিৰ্দেশনা দিছিলে। দালাল ৰাজ ক'ৰবাত ক'ৰবাত কিন্তু কাৰোবাৰ ছাত্ৰ ছায়াত এতিয়াও অব্যাহত আছে। আৰু বঙাইগাঁও জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ পৰা শেহতীয়াকৈ দুই দালালক আটক কৰা হৈছে। যোগীঘোপা আৰক্ষীৰ জালত পৰিছে আয়ুব আলী আৰু মুস্তাফা ওৰফে ৰিংকু। মুস্তাফা ওৰফে ৰিংকু আৰু আয়ুব আলীক বৰ্তমান জেৰা কৰি থকা হৈছে। যোগীঘোপাৰ পৰা দ্বিতীয় কাৰ্যালয়ৰ এই দুই দালালক গ্ৰেপ্তাৰ কৰা হৈছে আৰু ধৃত দুই দালালক বৰ্তমান আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। বঙাইগাঁৱৰ আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ সৈতে ফোনযোগে সংযুক্ত হৈছো। উপানন্দ, শেহতীয়া খবৰ কি আছে? হয় ৰশ্মিতা, আজি বঙাইগাঁও জিলা পৰিবহণ বিষয়া দীপক পাটোৱাৰীৰ ঘৰত আৰক্ষীয়ে তালাচী চলাইছে গুৱাহাটীস্থিত বাসভৱনত আৰু তেওঁক আটক কৰা হৈছে ইতিমধ্যে আৰু তেওঁক গুৱাহাটীৰ পৰা ইতিমধ্যে বঙাইগাঁৱলৈ ৰাওনা হৈছে আৰক্ষীৰ দল। ইতিমধ্যে নিশাৰ ভাগত যোগীঘোপা থানাৰ অন্তৰ্গত দুজনকৈ দালালক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। আৰু এটা কথা ক'ব লাগিব যে বঙাইগাঁও জিলা পৰিবহণ বিষয়া কাৰ্যালয়ত শেহতীয়াভাৱে ভুৱা নথি পত্ৰৰে কিছু গাড়ী পঞ্জীয়ন কৰা হয় আৰু এই সম্পৰ্কত আৰু বঙাইগাঁও আৰক্ষীয়ে তদন্ত চলায় আৰু তদন্ত চলাই শেহতীয়াভাৱে
দালালক গ্রেপ্তার করার পিছত জিলা পরিবহন বিষয়া দীপক পাটোয়ারী আছে তেওঁক আটক করেছে তেওঁৰ ঘৰত তালাচী চলোৱা হৈছে আৰু যিসমূহ নথিপত্র আছে ইতিমধ্যে কার্যালয়ত নথিপত্র সমূহ আরক্ষীয় জব্দ করে সেইসমূহ তন্ন তন্নকে পরীক্ষা করেছে গতিকে অধিক তথ্য কিছু সময় পিছত আমি জানিব পারিম ইতিমধ্যে দুজন দালাল আর লগতে এটা ডাঙর কেলেঙ্কারি কথা যেহেতু পোহরলৈ আহিছে ভুয়া নথিপত্র আর তার জড়িয়ে সেই গাড়িবোৰ পঞ্জীয়ন করা ইতিমধ্যে দ্বিতীয় গ্রেপ্তার করা হয়েছে কিমান ডাঙর হব পারে চক্রটো যেহেতু যিসমূহ বাহন ভুয়া নথিপত্রে ইয়াতে পঞ্জীয়ন করা হয়েছে সেইসমূহ বেশিরভাগে লক্ষাদ্বীপর পৰা পঞ্জীয়ন করে অনা দেখুৱা হয়েছে আর সেইসমূহ নথি ভুয়া একেবারে ভুয়া নথিপত্র জড়িয়ে বঙ্গাইগাঁও সেইসমূহ পঞ্জীয়ন করা হয় এতিয়া কিমান সংখ্যক গাড়ি সেইখিনি কোৱা এই মুহূর্তত ঠিরাঙ্কে কোৱা অসুবিধা যদিও অনুমান করা হয়েছে 400 অধিক গাড়ি হব বলে অনুমান করা হয়েছে আর এই বিষয়ত জিলা পরিবহন বিষয়ের কার্যালয়ত কালি উর্ধতম বিষয়া দল উপস্থিত হয়ে ইয়াতে তদন্ত আরম্ভ করেছে একে সময়তে আরক্ষীও তদন্ত করেছে গতিকে আরক্ষী তদন্তর পিছতহে সেই পরিমাণ আর কিছু কথা হয়তো পোহরলো আহিব ধন্যবাদ জ্ঞাপন করেছো উপানন্দ আমাকে এখানে আপডেট আপনি জানালে ধিংকাণ্ডৰ সঞ্চালমাৰ নজতে ৰহা জঘন্য ঘটনা ঘটিছে ৰহাৰ ডিমত কিশোৰী ছাত্ৰীক ধৰ্ষণ বৃদ্ধ শিক্ষকৰ উপেন দাস নামৰ শিক্ষকজনৰ বিৰুদ্ধে অভিযোগ উঠিছে নৱম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণৰ অভিযোগ উপেন দাসৰ বিৰুদ্ধে চাকৰিৰ পৰা অৱসৰৰ বাবে মাত্ৰ 4 মাহ থকা শিক্ষকজনৰ এই জঘন্য কাণ্ড পোহৰলৈ আহিছে ছাত্ৰীগৰাকীক ফুচুলাই নি ঘৰৰ পদূলিৰ পৰা বাইকত উঠাই লৈ গৈছিল শিক্ষকগৰাকীয়ে নিৰ্জন স্থান পোৱাৰ পিছতে পথাৰত সংঘটিত কৰিছিলে জঘন্য কাণ্ড ছাত্ৰীগৰাকীক ঘৰলৈ থবলৈ অহাৰ সময়তে ৰাইজে কৰাত কৰিলে শিক্ষকজনক শিক্ষকজনক করাত করে আরক্ষীক সমজাই দিলে রাইজে ঘটনা সন্দর্ভত আরক্ষীর তদন্ত এটি আরম্ভ হয়েছে আন কিছু খবর বিয়ার প্রতিশ্রুতিরে এবার এগারী যুবতীক যৌন নির্যাতন চলালে এজন সেনা জওয়ানে টিহুর নিজ নমাতি গাঁর লম্পট সেনা জওয়ান বিটু ডেকাই বাক্সার বনগার এগারী যুবতীর সঙ্গে প্রেমর সম্পর্ক গড়ি তুলিছিল যৌন নির্যাতনের অভিযোগত বরমা থানাত এজাহার দাখিল করেছে পরিয়ালে প্রথমে প্রেম পিছত বিয়ার প্রলোভনের যৌন নির্যাতন সেনা জওয়ানের নির্লজ্জ কাণ্ড বাক্সার বনগাঁও সংঘটিত হয়েছে এক জঘন্য ঘটনা প্রেমর চলনারে বিয়ার প্রলোভন দি যুবতীক যৌন নির্যাতন চলায় সেনা জওয়ানে অভিযোগ অনুসরি টিহুর নিজ নমাতি গাঁর লম্পট সেনা জওয়ান বিটু ডেকাই বাক্সার বনগাঁর এগারী যুবতীর সঙ্গে প্রেমর সম্পর্ক গড়ি তুলিছিল তারপর বিয়ার প্রলোভন দি বিটু ডেকাই ঘরের পৰা ফুচুলাই মাতি নিয়ে যুবতীগাকীক পাঠশালার আহার হোটেললৈ নি যুবতীগাকীক উপর জুপরি যৌন নির্যাতন চলায় সেনা জওয়ান বিটু ডেকাই ইফালে সেনা জওয়ানজনের ঘরত এই কথা গম পোৱাৰ পিছতে নিশা যুবতীগাকীক ঘরের ওসরত এরি থৈ যায় বিটু ডেকার পিতৃয়ে পরবর্তী সময়ত সমগ্র ঘটনা পোহরলৈ অহাত যুবতীগাকীর পরিয়ালে অভিযুক্ত সেনা জওয়ান বিটু ডেকার বিরুদ্ধে বরমা থানাত দাখিল করেছে এজাহার সম্প্রতি পলাতক অবস্থাত আছে সেনা জওয়ান বিটু ডেকা উল্লেখ্য যে পূর্বেও বহু যুবতী কিশোরীক প্রেমর চলনের বিশ্বাসঘাতকতা করে অহা বলে অভিযোগ উত্থাপিত হয়েছে মুসলপুরের পর মনোহর রাজবংশী রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট চেরাপুঞ্জী ভ্রমণলৈ গৈ মেঘালয় আরক্ষীর দুর্ব্যবহারের সম্মুখীন হল অসমৰ পর্যটকৰ দল এটা মেঘালয় আরক্ষীর ময়মতালির বাবে বিয়লিরে পৰা উৰে নিশা গাড়িতে বহি থানা চৌহদত কটাবলগীয়া হল অসমৰ পর্যটকৰ এই দলটো 6 ছেপ্টেম্বৰৰ পৰা মেঘালয়ৰ থানাতে আবদ্ধ হৈ আছিল অসমৰ পর্যটকৰ দলটো সামান্য এটা ঘটনাৰ বাবে বোকাখাটৰ পর্যটকৰ এই দলটোক চৰম মানসিক হাৰাশাস্তি চলোৱাৰ অভিযোগ মেঘালয় আরক্ষীৰ বিৰুদ্ধে 6 ছেপ্টেম্বৰত বোকাখাট ৰজাবাৰীৰ পৰা 41 জনীয়া এটা দল গৈছিল চেৰাপুঞ্জীলৈ সেই সময়তে পর্যটকৰ দলটোৰ বাহনখন খুন্দা মারিছিলে গৈ এখন সাইনবোর্ডত ইয়াকে লৈ কর্তব্যরত এজন আরক্ষী জওয়ানে পর্যটকর দলটির সঙ্গে গাড়িখন লৈ গৈছিল আরক্ষী থানালৈ মেঘালয় আরক্ষীর বিরুদ্ধে হারাশাস্তির অভিযোগ তুলি হরব হয়ে পড়েছে অসমৰ পর্যটকর দলটো বোকাখাটৰ পৰা ষ্টাৰবাছ গৈছিলে শিলঙলৈ এটা হারণ বলার কারণে
গরম দিনের কারণে উপর ভেন্টিলেটার খোলা আসলে আগর রাস্তা জাম আসলে কারণে বেলেগ একটা রাস্তা পুলিশে পঠিয়ালে ড্রাইভার যাওতে উপর ভেন্টিলেটার লাগি এখন বোর্ড পড়লে ইহতি ক্ষতিপূরণ দিবলে রাজি তারপরে ইহতক রখাই দিয়েছে এটা কথাটা হল ড্রাইভার মেডিকেল করালে এনেকা কোনো ধরনের এক্সিডেন্টাল কেস নয় যে ড্রাইভার মেডিকেল করাব লাগবে ড্রাইভার হাঁটু করাই থাকে বড় দুঃখর বিষয় আমার এই মেঘালয় অরুণাচল প্রত্যেক দিনে আমার লোকাল গাড়িবোৰক আর লোকাল মানুষ কেন হারাশাস্তি দিয়ে আমি প্রত্যেকবারে মনে মনে আছো কিন্তু এবার আমি ড্রাইভার মহাসংগঠন জাগি উঠিছো আমি খুব সোনকালে এই বাসখন মুকলি করে দিবলে আহ্বান জানাইছো যদি বাসখন মুকলি করে নিদিয়ে সোনকালে তাহলে ইয়া পরবর্তী ভিডিওত আমি জানাম কিমান সময়ের ভিতর মেঘালয় সকল গাড়ি সোমা বনাব আর যান গাড়ি আছে ইয়ারপা ওলাই যাওয়া বনাব বহুত সহ্য করা হল ড্রাইভার ওপর অত্যাচার ওপর অত্যাচার সহ্য করা নহব। নগাঁত চাকরির নামত ধন সংগ্রহ কেমেরা সন্মুখতে উৎকোচ ললে প্রবক্তায় মহাবিদ্যালয়ের সহায়কর পদত নিযুক্তির নামতে এই উৎকোচ সংগ্রহের অভিযোগ উঠিছে। দীপজ্যোতি পড়া নামের এগারী প্রবক্তার বিরুদ্ধে অভিযোগ, নগদ 1,00,000 টাকা আর একাউন্টত 2,00,000 টাকা ললে দীপজ্যোতিয়ে। দীপজ্যোতি পুরনিগোদা মহাবিদ্যালয়ের পদার্থ বিজ্ঞান বিভাগের প্রবক্তা, তার বিরুদ্ধে গুরুতর অভিযোগ উত্থাপন হয়েছে। নগাঁত চাকরির নামত মুকলিকে উৎকোচ গ্রহণ করেছে এগারী ব্যক্তিয়ে, আর সেই ব্যক্তিগী হয়েছে এগারী মহাবিদ্যালয়ের প্রবক্তা। আমার যী ব্যক্তি উৎকোচ দিছিলে যারপরে ছাত্র, আপনার টিচার আসে ন? টিচার আছে। হয়, আপনি কত পরিণাম কলেজত? মানে পরিণাম পড়া নাই, মানে এনে এক্সটার্নেল হয়ে আসছিল। হয়, পিছত মোক কইছে কয় এনেকুয়া এনেকুয়া কথা, মই ডিরেক্টর অফিসের মেম্বার হও, মোর এই মই এনেকুয়া করব পারিম, চাকরি দিব পারিম, তুমি এখিনি উলুয়া। হয়, মই তো এতিয়া দিব নোৱাৰিম। পিছত আব্বার নম্বর কি চাকরির কারণে? ডেমনস্ট্রেটর। কিহর ডেমনস্ট্রেটর? এইটো আপনার ল্যাবরেটরি হয়। তেও কি কাম করে? তেও ফিজিক্স ডিপার্টমেন্টের জব করে। এই ফিজিক্স পদার্থ বিজ্ঞানের সাবজেক্ট টিচার হয়। পদার্থ সাবজেক্ট আমি আমি তাছে তেও কিমান দিন হল দিয়া? এটা এটা আজি কি কি কয়? এটা বিষয় 2023 10 মাসত দিয়া হইছে। বিষয় কি বলি কয়? এটা খালি অকল ডেট দিয়ে, এটো ডেটত দিম, এটো ডেট। আমি আমি দেখুৱাই আছো বর্তমান নগাঁওত কি দরে পয়সা বর্তমান, আমি পুনৰকে ভিডিওটো দেখুৱাম। আপনি আপনা কৰিছিল কি আব্বৰ সৰত কল কৰিছে? আব্বা পিছত ঢুকাল, মই কৈছে মই আমি এতিয়াতো পেনশনো বন্ধ হৈ আছে, চলাই ফেলাই একদম হেৰি নাই, পিছত ঋণ কৰি ঋণ টকা দিছিল তাক, ধাৰ কৰি ঋণ টকা আপোনাক যেতিয়া টকা দিছিলে আপোনাক ভিডিঅ' ৰেকৰ্ডিং কৰিলে, তেওঁ নিজে কৈছিলে? অঁ, নিজে কৈছিলে। তেওঁ কি কৈছিলে? ভিডিঅ' ৰেকৰ্ডিং কৰিলো আৰু যদি নিদিওঁ পিছত এৰি দিবা, মিডিয়াত মিডিয়াত দি দিবা? অঁ, মিডিয়াত দি দিবা। আৰু কেছ দিবলৈ কৈছিলে নাই? অঁ, কেছ দিব মানে মই কৈছোঁ এতিয়া কেছ কৰিম, পিছত কেছ কৰাবি, এতিয়া কৈছে কেছ কৰাবি? অঁ, এইবিলাক কৈছে। কেছ কৰিলে কোনো হয় বুলি কৈছে নেকি? সেইবিলাকে কোৱা নাই। কেছ কৰি দিয়া একো নাই? অঁ, কেছ কৰি দিয়া। ঘৰ কত? জুৰিয়া। জুৰিয়া জুৰিয়া ইয়াৰ সৈতে বিদায় লওঁ, নমস্কাৰ।